মই দেখিলো শুনক, ইয়াতো বিজেপি, শুনক, বিজেপি ফাৰ্ষ্ট, ছেকেণ্ড আছে আমাৰ যিটো মই ৰিজনেল পাৰ্টি কৈছোঁ, এইলছ, থাৰ্ডত আছে বোধ হয় কংগ্ৰেছ, ফৰ্থত আছে আপোনাৰ এ এছ ডি চি, আৰু যিটো এই মাত্ৰ এটা এটা সমষ্টিত ছেকেণ্ড পজিশ্যন পাইছে। তাকো সেইটো আমাৰ সমষ্টিত কিছুমান আমাৰ অকণমান তাত দলীয় অন্তৰ্গত আছে, নহ'লে তাত আপে ভোট পাব লাগিব। খোলাখুলি কথাটো কৈছোঁ যে আপুনি সুধিছে, ইয়াত আপৰ কোনো প্ৰভাৱ নাই, আপে একো কাম কৰিব পৰা নাই আৰু অসমত একো কৰিব নোৱাৰে। এইটো দলে তেওঁলোকৰ এণ্ট্ৰি মাৰোঁতে বহুদিন লাগিব। ইয়াত মই আজিয়ে ক'লোঁ আপোনালোকক, ইয়াত মই ইলেকশ্যনৰ সময়তো কৈছিলোঁ, মোক সুধিছিলে আপোনালোকৰ প্ৰিয় সাংবাদিক বন্ধুসকলে যে ইয়াত কেনেকুৱা হ'ব। মই কৈছিলোঁ ইয়াত এটা ৰিজনেল পাৰ্টি আছে, এ পি এইচ চি এল নেকি, অলছ পাৰ্টি হিল লিডাৰ যিটো, এই তেওঁলোকৰ মাজে মাজে অলপ প্ৰভাৱ আছে, নিশ্চয় থাকিব। আৰু সেই পাৰ্টিটো ঠায়ে ঠায়ে তেওঁলোকে ভোট পাইছে। তেওঁলোক কালি এটা অভিযোগ কৰিছে, অভিযোগটো মানে এনেকুৱা ধৰণৰ, তেওঁলোকে কৈছে যে মানে বিজেপি বঙালী বিহাৰী গোটত জিকিছে, মানে নন ট্ৰাইবেল গোটত জিকিছে। কিন্তু এটা কথা মই মানে এইটো কওঁ যে এনেকুৱা বহুত সমস্যা আছে, পৰাজিত দলবিলাকে, শুনক, পৰাজিত দলবিলাকে এইবিলাক কয়ে, এইটো ক'ব নাপায়। ইয়াত সকলো জাতি জনগোষ্ঠীৰ সম বিকাশ, সম উন্নয়ন সম নাই, সকলোৰে বিকাশ হ'ব লাগিব, তেতিয়া কাৰ্বি আংলৰ সৰ্বতোকৰ বিকাশ হ'ব। আৰু নিশ্চিতভাৱে ভাৰতীয় জনতা পাৰ্টী, দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়ে কৈছে যে চবকা চাথ চবকা বিকাশ, চবকা বিশ্বাস, চবকা প্ৰয়াস। আমি তেনেকৈ দিছোঁ, সকলো জাতি জনগোষ্ঠীৰ সমাহাৰ হ'ব লাগিব, সকলো জাতি জনগোষ্ঠীৰ আগবাঢ়ি লৈ যাব লাগিব। কিন্তু তাতে আমি এইটো নকওঁ যে কাৰ্বিসকলে ফাৰ্ষ্ট প্ৰায়ৰিটি পাব লাগিব। ৰাতিপুৱাৰ ভাগত ৰাজ্যিক বিষয়ববীয়া সভাখন হৈ গ'ল, তাৰ পৰৱৰ্তী সময়ত আমাৰ জিলাৰ সন্মানীয় সভাপতিসকল, জিলাৰ প্ৰভাৰী সহপ্ৰভাৰী বৈঠক, দ্বিতীয়খন বৈঠক হ'ল, আৰু 4 বজাৰ পৰা আমাৰ পূৰ্ণাংগ ৰাজ্যিক কাৰ্যনিৰ্বাহক সভাখন অনুষ্ঠিত হ'ব। আগন্তুক দিনত দলক আৰু অধিক শক্তিশালী কৰা, লগতে জনকল্যাণমুখী আঁচনিসমূহ জনতাৰ মাজত লৈ যোৱা, সংগঠনৰ ভেটি মজবুত কৰা, সংগঠন অধিক বিস্তাৰ কৰাৰ নিমিত্তে এই কাৰ্যনিৰ্বাহক সভাখন ইয়াত অনুষ্ঠিত কৰা হৈছে। আৰু কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হ'ব। ইয়াত দুটাকৈ প্ৰস্তাৱ থাকিব, এটা হ'ব ৰাজনৈতিক প্ৰস্তাৱ দল হিচাপে, আৰু অন্য এটা প্ৰস্তাৱ হৈছে কেন্দ্ৰীয় চৰকাৰৰ তথা নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত কেন্দ্ৰীয় চৰকাৰৰ অষ্টম বৰ্ষপূৰ্তি, আৰু লগতে ভাৰতীয় জনতা পাৰ্টীৰ অসমত দ্বিতীয় কাৰ্যকালৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ মুখ্যমন্ত্ৰীত্ব কাৰ্যকালৰ এবছৰৰ যি এচিভমেণ্ট, এই আটাইখিনিক লৈ এটা আমি ধন্যবাদসূচক প্ৰস্তাৱ ৰাখিছোঁ। এই দুটা প্ৰস্তাৱো ইয়াত পাঠ কৰা হ'ব, বেলেগ কোনো অহাৰ প্ৰস্তাৱ নাই। আৰু আমি আচলতে মুখ্যমন্ত্ৰী আজি নাহে, অহাকালিলৈ আহিব, আৰু আমি আশা কৰিছোঁ যে মুখ্যমন্ত্ৰীৰ উপস্থিতিয়ে আমাৰ কাৰ্যনিৰ্বাহক অধিক শক্তিশালী কৰি তুলিব, মানুহৰ মনোবল, আৰু ভৱিষ্যত দিনত বিৰোধীহীন অৱস্থা এটালৈ ভাৰতীয় জনতা পাৰ্টীয়ে গোটেই ব্যৱস্থাটো লৈ গৈছে, আৰু তাৰ কাৰণে মই ভাবোঁ আমাৰ কাৰ্যকৰ্তাসকলক আমি ধন্যবাদ দিওঁ। আজি সভাখনৰ মাজতে যিটো গুৱাহাটীৰ অৱস্থা এতিয়া জলমগ্ন, এই কথাটো আজি স্থান পাইছে নেকি ভিতৰত আপোনালোকৰ বাৰ্তা? আজি এইটো চাওক, গুৱাহাটী এইটো স্থান নাপায় ইয়াত, কিন্তু সেই সম্পৰ্কে আমি কনচাৰ্ণ। আমাৰ দলে এই সম্পৰ্কে চৰকাৰক অনুৰোধ জনাইছে, মানে 4 জন মানুহ ঢুকাইছে, সেইটো কাৰণে এটো কনচিয়াস, এটো আমি উদ্বেগ প্ৰকাশ কৰিছো, আমাৰ সভাপতিৰ ভাগ বক্তব্যত উদ্বেগ প্ৰকাশ কৰিছো, সেইটো স্পেচিয়েলি আলোচনা হয়, কাৰণে এটা এক প্ৰকাৰে এটা সমাধান কৰিবৰ কাৰণে আমি চেষ্টা কৰিছো। আৰু ভৱিষ্যত দিনত গুৱাহাটীৰ যিটো সমস্যা আছে, সেই সমস্যা সম্পূৰ্ণৰূপে সমাধান হ'ব। আপোনালোকে দেখিছে আৰ্বান ডেভেলপমেণ্ট মিনিষ্টাৰ আমাৰ অশোক সিংঘল ডাঙৰীয়াও কৈছে, আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজে তদাৰক কৰিছে। মুখ্যমন্ত্ৰী ডাঙৰীয়াই তদাৰক কৰাৰ পিছত অপ্ৰকল্পিতভাৱে ঘৰ নিৰ্মাণ আৰু নলাসমূহ বন্ধ হৈ যোৱাৰ কাৰণে ইতিমধ্যে বিভিন্ন ধৰণৰ কথাও চিন্তা কৰা হৈছে। গুৱাহাটীত এনে ঘটনা যাতে নহয় আমিও তাৰ চেষ্টা ৰাখিম, আৰু এই ঘটনাত আমি গভীৰ উদ্বেগ প্ৰকাশ কৰিছোঁ। তাহাঁতৰ প্লেনিং আছে, কিন্তু যিসকলে আজি গুৱাহাটীৰ আজি যিটো ফল, গুৱাহাটীত আজি যি পানী মানুহ ডুবি আছে, সেইটো আচলতে বহুত আগৰে পৰা পৰিকল্পনা কৰিব লাগিছিলে। সেই বৰ আগৰ পৰা পৰিকল্পনাহীনভাৱেই গুৱাহাটী চহৰখন নিৰ্মাণ হোৱাৰ কাৰণে আজি অৱস্থাটো হৈছে। আৰু বিশেষকৈ ৱেষ্ট প্লাষ্টিকৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ কাৰকে তাত কাম দিছে, পাহাৰ খহিছে, এইবিলাকৰ কাৰণেও পানী হৈছে। আমি কিবা পৰিকল্পনা আছে নে এতিয়া? ডেফিনেটলি আছে, আমাৰ চৰকাৰে পৰিকল্পনা কৰিছে, এটা মাষ্টাৰ প্লেনো তৈয়াৰ কৰিবলৈ চেষ্টা কৰিছে, আৰু সকলো ধৰণৰ গুৱাহাটী এটা বানপানীমুক্ত গুৱাহাটী পাব, অকল গুৱাহাটীয়ে নহয় সমগ্ৰ অসমখনে বানপানীমুক্ত কৰিব চেষ্টা কৰিছে। ধন্যবাদ জ্ঞাপন কৰাৰ লগতে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ 1 বছৰ কাৰ্যকাল, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কাৰ্যকালৰ 1 বছৰীয়া কাৰ্যকালত জনসাধাৰণক যিবিলাক উপকৃত কাম কৰিছে, সেইবিলাকৰ সম্পৰ্কে আমি আলোচনা কৰিছোঁ আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। বিশেষকৈ এই দুয়োখন চৰকাৰৰ কোনো ধৰণৰ, কোনোবাই অভিযোগ কৰিলেও কোনো ধৰণৰ ৰাজনৈতিকভাৱে দৃষ্টিগোচৰ কোনো কাম আমি হাতত লোৱা নাই, আৰু কোনো ধৰণৰ কেলেংকাৰীও সম্ভৱ হোৱা নাই।
আমি অন্ত্যোদয়া যে কথা কৈছো এই অন্ত্যোদয়া সম্পূর্ণরূপে কার্যকরী করার কারণে আমি চেষ্টা করছো আর তার তুলনায় বিরোধী সম্পূর্ণরূপে নিস্তব্ধ হয়ে গেছে সমগ্র ভারতবর্ষত হয়তো কবাত কবাত থাকিলে থাকিলেও এজ এ হোল কোনো বিরোধী দল ভবিষ্যৎ দিনে ভারতীয় জনতা পার্টির সম্মুখত তিষ্ঠিব নয় এই কথা নিশ্চিত থাকুক আজির বৈঠকে অসমতো একটা বিরোধীহীন পরিস্থিতির কথাও আলোচনা করেছে আর বিরোধীয়ে যে ইমান দিন সংখ্যালঘুসল দোষণ করার জাতি ভেটি মাতির প্রতি ভাবুকি আনিছিল আর তার সুরক্ষা দিব কারণে ভারতীয় জনতা পার্টির সরকার চেষ্টা করেছে তাকো ধন্যবাদ জ্ঞাপন করছি আর আমি মাননীয় প্রধানমন্ত্রী ডাঙরিয়ায় একটা ঘোষণা করছে অহা দেড় বছর 10 লক্ষ নিবনুয়া যুবক যুবতীক আরো মকরল করার কথা চিন্তা করছে তাকো আমি আজি আদরণি জানাইছি বরষুণের কারণে সাংস্কৃতিক কার্যসূচী বাতিল করা হয়েছে বলে কইছে ইতিমধ্যে তথাপিও কাইলের যে কার্যসূচী আছে কিছু সমূহা তো কিবা কোনো ধরনের কার্যসূচী সমূহ না সাংস্কৃতিক কার্যসূচীটা একটা বেলেগ বিষয় কিন্তু আমার যে রাজনৈতিক প্রস্তাব যে অর্থনৈতিক প্রস্তাব সম্পূর্ণরূপে পাস হব আর জেলা সভাপতি সকলের লগত আর প্রভারী সকলের বৈঠক নিয়মিত বৈঠকবিলাক চলি থাকিব আমি চাম যে ভারতীয় জনতা পার্টির অসম প্রদেশের যে কার্যকর্তাসকলে সরকারের লগত যে সম্পর্ক রাখি পেলায় জনসাধারণের কারণে কাম করছে সেই কামবিলাক যাতে আরো বেশি দৃঢ় হয় রাজনীতির যোগেদি জনসাধারণের উপকার হয় তার সম্পর্ক আমি আলোচনা কাইলে কোন কোন মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া আর কেন্দ্রমন্ত্রী সর্বানন্দ সোণোৱাল ডাঙরিয়া আমার অসমের প্রভারী